হয় আমি বৰ্তমান উপস্থিত আছোঁ নাজিৰা মেকীপুৰৰ নিমতি তাত ইয়াত দুটাকৈ গঁড়ৰ মুক্ত বিচৰণে সমগ্ৰ অঞ্চলটো একে আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে এয়া দেখিবলৈ পাইছে ইয়াতে শ শ লোকে ইয়াতে ভৰ্তি হৈ পৰিছে আৰু যিহেতু এই হাবিখনত এই দুবিঘা যোৰা এখন হাবি এই হাবিতেই দুটাকৈ গঁড়ে মুক্ত বিচৰণ কৰি থকা বুলি আমি গম পাইছোঁ ৰাতিপুৱা পুৱাই পুৱাই ইয়াত আহি এই দুটাকৈ গঁড় উপস্থিত হৈ আজি এই হাবিৰ মাজত তেওঁলোকে ঘাঁহ খাই আছে বা কিবা কৰি আছে কিন্তু এইসকল লোক ইয়াত হাজাৰ হাজাৰ লোকে আজি বেৰি এই গড়ক প্ৰত্যক্ষ কৰিবলৈ আহিছে কিন্তু ইয়াৰ মাজতে যথেষ্ট আতংকিত হৈ পৰিছে আৰু আমাৰ ইয়াত প্ৰত্যক্ষদৰ্শী আছে আমি জানিবলৈ চেষ্টা কৰিম কি ক'ব কি ক'ব দাদা আচলতে আপোনালোকে কি দেখিছিলে ৰাতিপুৱা প্ৰায় পাঁচটা বজাত যিটো মানে মেইন ৰাস্তা আছে নাজিৰা টু মেকিপুৰ সেই মেকিপুৰ ৰোডৰ মানে মেকিপুৰ ফালৰ পৰা আহি লেফ্ট চাইডে নিম তিতা গাঁও বুলি কয় তাৰ সেই পথাৰ প্ৰায় পাৰ হৈ পেলাই এখন দুবিঘামান মাটিত মানে হাবি আৰু দুবিঘামান তাৰ ভিতৰত সি সোমাই আছে এতিয়ালৈকে বৰ্তমান এতিয়ালৈকে সোমাই আছে সোমাই আছে আৰু যিটো পকা ৰাস্তা নহয় পকা ৰাস্তাত দুটা মানে গড় দুটাই মানে কাজিয়া লগা গোটেই ৰাস্তা খান্দি মেলি আঁকুৰি মানে হেৰি কৰি থৈছে আৰু দুটা দুটা প্ৰকাণ্ড গঁড় দুটাই ইয়াত এতিয়া আপোনালোকে আজিয়ে দেখিছেনে কালিও আছিলে না আজি ৰাতিপুৱাহে হয় আচলতে ইয়াত শ শ লোকৰ ভিৰ হৈছে এই গঁড় দুটা চাবলৈ ইয়াত যি মুক্ত বিচৰণ সঁচাকৈ আতংক কৰি পৰিছে আৰু আমাৰ মাজত বন বন বিভাগৰ লোকো আছে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে আপোনালোকে এতিয়া এই সন্দৰ্ভত আপোনালোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আমি মানে ব্যৱস্থা গ্ৰহণ মানে কি আৰু মানুহবিলাক আঁতৰাবলৈ চেষ্টা কৰিছোঁ তাৰপৰা যাতে কিবা অঘটন নঘটক আৰু গড়কেইটা সুকলমে যাতে আঁতৰাই নিব পাৰোঁ সেইটোৱে আৰু অন্য ব্যৱস্থা হৈছে আমাৰ মানুহ আহিছে প্ৰায় পাইছেহি আৰু দূৰ যে দূৰ সেইকাৰণে

ক্ষেত্ৰত বন বিভাগে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে আৰু এই গঁড় দুটাক ইয়াৰ পৰা লৈ যোৱাৰ ক্ষেত্ৰত বন বিভাগে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে ই লক্ষণীয় হৈ ৰ'ব